আজি ডক্টৰ ভূপেন হাজৰিকাদেৱৰ দশম মৃত্যুবাৰ্ষিকী তিথি। সমগ্ৰ ৰাজ্যত পালন কৰা হৈছে ডক্টৰ ভূপেন হাজৰিকাদেৱৰ মৃত্যুবাৰ্ষিকী। তাতে লখিমপুৰ জিলাৰ বিভিন্ন প্ৰান্তত ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুবাৰ্ষিকী বিভিন্ন কাৰ্যসূচীৰে পালন কৰা হৈছে। ইফালে মাকুমত সম্মিলিত শিল্পী জাগৰণ মঞ্চ নামৰ অনুষ্ঠানটোৰ উদ্যোগত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুবাৰ্ষিকী পালন কৰা হৈছে। আনহাতে ডিগবৈৰ বালিজানস্থিত সদভাৱমনা ক্ষেত্ৰৰ প্ৰতিমূৰ্তিত বালিজান বৰজান শাখা সাহিত্য সভাৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যু দিৱস পালন কৰা হয়। ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ আজি মৃত্যুতিথি। এই মৃত্যুতিথি সমগ্ৰ অসম, ভাৰত আৰু পৃথিৱীৰ কেইবাখনো দেশতো তেখেতক অতি শ্ৰদ্ধাৰে স্মৰণ কৰিছে। আমি বালিজান বৰজান শাখা সাহিত্য সভাই আৰু দুটা অনুষ্ঠান, বালিজান বৰজান শৈক্ষিক আৰু সাংস্কৃতিক কেন্দ্ৰ আৰু ভূপেন হাজৰিকাৰ স্মৃতি পুথিভঁৰালৰ সৌজন্যত এই অনুষ্ঠানটো পাতিলোঁ। সদভাৱনা ক্ষেত্ৰ পৰিচালনা সমিতি, কোভিডৰ বিধিৰ বাবে আমি ডাঙৰ সভা পাতিব পৰা নাই, সেইখিনি নীতি বহিৰ্ভূত কথা হ'ব। যি কি নহওক, আজি আমি ভূপেন্দ্ৰক স্মৰণ কৰিলোঁ। অসম সাহিত্য সভাৰ আজীৱন প্ৰপত্ৰ যিসকল আজীৱন সভ্য আছে আমি বিতৰণ কৰিলোঁ আৰু আমি সকলো সন্মিলিত হৈছোঁ। আহিব লগা দিনবিলাকত সকলোৱে সন্মিলিত হৈ আমি এই সদভাৱনা ক্ষেত্ৰখন, আমি বালিজান বৰজানৰ আমি সমগ্ৰ ক্ষেত্ৰখন শিক্ষা দীক্ষা সংস্কৃতিক ক্ষেত্ৰত কেনেদৰে আগবঢ়াই নিব পাৰোঁ সেইটো আমি চেষ্টা কৰিম। আৰু শেষত আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ। আহক সকলো আমি ডেকা গাভৰু বয়সস্থ মিলি এখন সুন্দৰ সমাজ গঢ়াত অৰিহণা যোগাওঁ। নিউজ ডেস্ক ৰিপৰ্ট, অসমাদিত্য।